Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া ৰাতিপুৱা কাম-বনখিনি কৰি মেলি ভগৱানৰ পূজা কৰা কামটোতো থাকে গোটেইখিনি কৰি মেলি আজৰি হৈছোঁ আৰু এইপিনে ডালিম উলিয়াই লৈছোঁ, ডালিমৰ গুটি খাবলৈ লৈছোঁ। এইখিনি খাই মেলি যাম ভাত বনাবলৈ আৰু আজি ফাৰ্ষ্ট আপোনালোকক কিটচেনৰ পৰা ভিডিঅ' দিম। আজি হাতত কি বনাম আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আহা মুনু, আহা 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 মুনু, আহা। আহা মুনুমা, আহা আহা। বহুত ধুনীয়া মিঠা ডালিমৰ গোটেইখিনি পুৰা মিঠা। Om nu, con doa bữa. Bạp rồi, bạp rồi. এতিয়া খোৱা হৈ গ'ল, বলক এতিয়া পাকঘৰলৈ যাওঁ। আজি সাজত কি বনাম আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। এইপিনে মই বনাব লৈছোঁ শাকৰ ভাজি। শাকৰ ভাজি বনোৱাৰ কাৰণে মই নহৰু 5 ফুটা লৈছোঁ আৰু জলকীয়া দুটা, পকা জলকীয়া দুটা ছিঙি লৈছোঁ আৰু ইয়াতে আছে ধনিয়া পাত আছে, তাৰপিছত মূলা শাক আছে আৰু পালেং শাক আছে। তিনিবিধ শাক মিক্স কৰি পেলাই শাকৰ ভাজি বনাব লৈছোঁ আৰু আনপিনে দালি বনাই আছোঁ, ভাত বনাই আছোঁ আৰু অকণমান মাংস। এয়া গাখীৰ, আকৌ এইপিনে গাখীৰ গৰম কৰি ৰাখিছোঁ। এইপিনে এতিয়া চিকেন বনোৱাৰ কাৰণে বস্তুখিনি যোগাৰ কৰি লৈছোঁ। অলৰেডি মোৰ শাকৰ ভাজি, দাইল আৰু ভাত হৈয়ে গ'ল, খালি চিকেনখিনি বনালে হৈ যাব। তো তাৰ কাৰণে এইখিনি আদা নহৰু পেষ্ট লৈছোঁ আৰু পিঁয়াজ 5টা কাটি লৈছোঁ। পিঁয়াজ এইকাৰণে 5টা দিছোঁ, অলপমান অকল পিঁয়াজ দি ড্ৰাই ফ্ৰাই কৰিম তেলতে, সেইকাৰণে 5টা কাটি লৈছোঁ, কাৰণ ইয়াৰ পৰা আধা ড্ৰাই ফ্ৰাই দিম আৰু আধা গ্ৰেভিত দিম। তাৰপিছত আকৌ 3টা পকা জলকীয়া ফালি লৈছোঁ। তাৰপিছত এইপিনে এইখিনি ধনিয়া পাত এখন থালত লৈছোঁ, আলু 3টা কাটি লৈছোঁ, কেপচিকাম এটা লৈছোঁ আৰু বিলাহী 3টা সৰু সৰুকৈ কাটি লৈছোঁ। চিকেন বনালে মই অকণমান টেঙা টেঙা ভাৱ হ'লেহে ভাল পাওঁ, সেইকাৰণে বিলাহীটো বেছিকৈ দিছোঁ, মানে 3টা দিছোঁ আৰু পকা বিলাহী যিহেতু, আৰু সৰু সৰু বেছি ডাঙৰো নহয়। তাৰপিছত আকৌ এইপিনে চিকেনখিনি দুভাগ কৰি ৰাখিছোঁ, মানে এইটো চাইডে এইখিনি ড্ৰাই ফ্ৰাই কৰাৰ কাৰণে ৰাখিছোঁ, অকল মাংস ইয়াত হাৰ্ডি নাই, আৰু এইটো চাইডে এইখিনি গ্ৰেভি কৰাৰ কাৰণে ৰেডি কৰি লৈছোঁ। তো এতিয়া বনোৱা আৰম্ভ কৰোঁ। এপিনে ড্ৰাই ফ্ৰাইখিনি বনাম আৰু এপিনে গ্ৰেভিখিনি বনাম, আৰু গ্ৰেভিখিনিৰ লগত এইখিনি বিলাহী, কেপচিকাম আৰু আলু দিম। ড্ৰাই ফ্ৰাইখিনিৰ লগত একো নিদিওঁ, খালি পিঁয়াজ দি তেলতে ভাজিম, তো মছলা চছলা দি। তো এতিয়া আৰম্ভ কৰোঁ বনোৱা, শেষলৈকে ভিডিঅ'টো চাব। আৰু এইপিনে 2টা চৌকাত 2খন কেৰাহী বহাই দিছোঁ। এইটো সৰু কেৰাহীটো ড্ৰাই ফ্ৰাই কৰিম আৰু এইটোত গ্ৰেভি বনাম, মানে অকণমান জোল বা গ্ৰেভি তেনেকুৱাই বনাম আৰু বহুত বেছি জোলো নবনাওঁ। কিন্তু এতিয়া তেলখিনি গৰম হ'বলৈ দিওঁ। তাৰপিছত 2টা কেৰাহীতে পিঁয়াজ দি দিম, ফাৰ্ষ্ট পিঁয়াজেই দিম। আৰু মই বহুত দূৰৰ পৰা কেমেৰা কৰি আছোঁ, সেইকাৰণে হয়তো আপোনালোকে ভালকৈ ধৰিব নোৱাৰিবও পাৰে। এতিয়া 2খন কেৰাহীতে পিঁয়াজ দি দিলোঁ, ইয়াৰ লগত এই গ্ৰেভি বনোৱাৰ লগত জলকীয়াখিনিও দি দিছোঁ, কিন্তু ড্ৰাই ফ্ৰাইৰ লগত জলকীয়া দিয়া নাই। আমাৰ কিটচেনৰ লাইটটো মানে অলপমান দূৰত আছে, গতিকে পোহৰটো ভালকৈ কেৰাহীকেইখনত নপৰেগৈ, মানে মানুহ কেমেৰাৰ কাৰণে নপৰে আৰু এনেকুৱাও বনাব পাৰি, কিন্তু ভিডিঅ' কৰাৰ কাৰণে অলপ প্ৰব্লেম হয়, কাৰণ ভিডিঅ' কৰাৰ কাৰণে ওচৰৰ পৰা যদি হয় লাইটটো তেতিয়াহ'লে বেছি ভাল হয় আৰু। তো এতিয়া পিঁয়াজখিনি সিজিবলৈ দিম অকণমান তেলতে। এতিয়া কেইটামান পাঁচফোৰণ দি দিওঁ। এই মছলা ডিব্বাটো খোলোঁ, ইয়াতে বহুত কিবাকিবি মছলা আছে। বাপৰে ইমান টানকৈ মাৰি ৰাখিছে,
হালধি আছে, নিমখ আছে, ইফালে লং ইলাইচি মানে গোটা লং ইলাইচি এনেকৈ আছে। তাৰপিছত আকৌ এইখিনি ৰেড চিলি, ইফালে আছে পাঁচফোৰণ, ইফালে আছে গৰম মছলা, মিট মছলা, হালধি নিমখ এনেকৈ ইয়াৰ কথাই দিম বাৰু পাঁচফোৰণ। বাকী ড্ৰাই ফ্ৰাইখিনিৰ লগত নিদিওঁ। তো গ্ৰেভিখিনিৰ লগত অলপ পাঁচফোৰণ দি দিলোঁ। এতিয়া অলপ আকৌ লাৰি দিম। বাকী মছলাবোৰ পিছতে দিম, মাংসখিনি আগে ভাজি লওঁ ভালকৈ। এইখিনি পিঁয়াজ হৈয়ে গৈছে অলৰেডি। চিকেনখিনি ভাজি নিমখ, ড্ৰাই ফ্ৰাইখিনিত অলপমান দি দিছোঁ, বেছি দিয়া নাই আৰু বেছি চোকা হৈ যাব না। গ্ৰেভিখিনিত বেছিকৈ দি দিছোঁ। এতিয়া হালধিও দি দিওঁ, অকণমান লাৰি দিওঁ, তাৰপিছত হালধি দি দিওঁ। তো নিমখ যিহেতু দিলোঁ, অলপ অলপ হালধি দি দিওঁ, কালাৰটো আহিব তেতিয়াহে, নহ'লে ভাল নাই দেখি। গেছৰ ফ্লেমটো একদম কমাই থৈছোঁ, কাৰণ পুৰি আহিব লগতে মছলা দিব নোপোৱাকৈ, সেইকাৰণে কমাই ৰাখিছোঁ। এতিয়া ড্ৰাই ফ্ৰাইখিনিতো আৰু গ্ৰেভিখিনিতো আদা নহৰু পেষ্টখিনি দি দিওঁ, তাৰপিছত বাকীবোৰ মছলা এড কৰিম। এয়া অলপমান দিছোঁ ইয়াতে। গ্ৰেভিৰ মাংসখিনি বেছি কাৰণে আদা নহৰু পেষ্টখিনি বেছিকৈ দিছোঁ। এয়া গৰম মছলা। এয়া যোনখিনি চিকেন মই গ্ৰেভি বনাম সেইখিনিৰ লগত অকল আলু এড কৰিছোঁ, বাকী মছলা এড কৰা নাই। আদা নহৰু পেষ্টহে দিছোঁ। আৰু যোনখিনি ড্ৰাই ফ্ৰাই বনাইছোঁ চিকেন, এইখিনিৰ লগত মোৰ গোটেই বস্তু মিক্স কৰা হৈ গ'ল। ৰেড চিলি পাউডাৰ, গৰম মছলা, মিট মছলা চব মিক্স কৰা হৈ গ'ল। এতিয়া নমাবই হৈ গ'ল, নমাই দিওঁ নহ'লে পুৰি যাবগৈ। আৰু বেবী চিকেনখিনিত বাকীবোৰ মছলা এড কৰিব লাগিব। এইপিনে এয়া চব মোৰ ড্ৰাই চিকেন ৰেডি হৈ গ'ল, খাবলৈও ৰেডি কৰি ল'লোঁ। একো মিক্স কৰা নাই, অকল চিকেনখিনি পিঁয়াজৰ লগত মছলা দি তেলতে ভাজিছোঁ মাত্ৰ। টেষ্টি হয় এনেকৈও খাবলৈ, সৰু সৰুকৈ জলকীয়া কাটি দিব লাগে। তো মই জলকীয়া গুড়ি দিছোঁ, কেঁচা জলকীয়া দিবলৈ পাহৰি থাকিলোঁ, নিদিলোঁ। তেতিয়া খাবলৈ লৈছোঁ এইপিনে ৰেডি কৰি। আৰু লগতে এইপিনে যোনখিনি গ্ৰেভি বনাম বুলি কৈছোঁ সেইখিনি ভাজি আছোঁ। সকলো মছলা পাতি দিয়া হৈ গ'ল আৰু অলৰেডি কেপচিকাম, বিলাহী, আলু দিয়া হৈ গ'ল। গোটেইখিনি আপোনালোকক দেখাবলৈ নহ'ল, যিহেতু মই অকলে কৰি আছোঁ, গতিকে হাতেৰে কেমেৰাটো ধৰি থাকোঁ, বস্তুবোৰ দিবলৈও অসুবিধা হয়, সেইকাৰণে দিয়াৰ পিছতহে দেখাইছোঁ। কেনেকুৱা হৈছে, আপোনালোকেও এনেধৰণে বনাই খায়নে বিলাহী আৰু কেপচিকাম দি চিকেন? তো বাকী এতিয়া ৰেডি কৰি লওঁ এইখিনিও। তো সেয়া এতিয়া বনাই মেলি হৈ গ'ল, বনাই মেলি ঢাকি কৰি থৈ আহিছোঁ। বিষ্টা আহি পেলাই একেলগে খাম, গতিকে ৰখি আছোঁ। কিন্তু ড্ৰাই ফ্ৰাই অলপমান খালোঁ, বহুত বেছি টেষ্টি হৈছে। তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটা ৰাতিপুৱা সদায় নতুন এটি ভিডিঅ' সদায় আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।